নমস্কার সাবিদসকল, আপনালোকে যেহেতু চৰকাৰী কৰ্মচাৰী সেয়েহে আপোনালোকে চিকিৎসা বানচ 600 টকাকৈ লাভ কৰে আৰু সেই সম্পৰ্কে এটি বিশেষ খবৰ প্ৰকাশ কৰিছে আৰু আমি আপোনালোকক সেই খবৰটো আপোনালোকৰ সৈতে শ্বেয়াৰ কৰিবলৈ ওলাইছোঁ। সাবিদসকল, আপোনালোকক এটা কথা ক'বলৈ ওলাইছোঁ যে আমাৰ চেনেলটো বিশেষকৈ অসমৰ চৰকাৰী কৰ্মচাৰী আৰু পেঞ্চনাৰসকলৰ লগত জড়িত। আপোনালোকে বহু ধৰণৰ ভিডিঅ' চায়, সেয়া আমাৰ ক'ব লগা নাই। কিন্তু আমাৰ চেনেলটোৰ জৰিয়তে অকল আমি অসমৰ চৰকাৰী কৰ্মচাৰী আৰু পেঞ্চনাৰসকলৰ লগত জড়িত সেউজীয়া খবৰসমূহ প্ৰকাশ কৰোঁ। আশা ৰাখিছোঁ আপোনালোকে আমাৰ চেনেলটো ছাবস্ক্ৰাইব কৰিব, আনহাতে কাষত থকা ন'টিফিকেশ্যন বেলটো টাচ কৰি অল কৰিবলৈ নাপাহৰিব, কিয়নো আমাৰ চেনেলটো অসমৰ চৰকাৰী কৰ্মচাৰী আৰু পেঞ্চনাৰসকলৰ ওপৰত প্ৰতিষ্ঠিত। সেয়েহে আশা কৰিছোঁ আপোনালোকে ছাবস্ক্ৰাইব কৰি আদৰি ল'ব। শ্ৰাবিদসকল, এয়া চাওক, আপোনালোকে আপোনালোকৰ স্ক্ৰীণত দেখিবলৈ পাইছে ৰাজ্যিক কৰ্মচাৰীক মাধমাৰ। হয় সাৰ্বৈদ্যসকল, আপোনালোকে ঠিকেই শুনিছে যে চৰকাৰী কৰ্মচাৰীসকলে যি চিকিৎসা বনচৰ নামত 600 টকা পায় সেই সম্পৰ্কে আমি আপোনালোকৰ সৈতে এই খবৰটো শ্বেয়াৰ কৰিবলৈ ওলাইছোঁ। এয়া চাওক, সপ্তম দৰমহা আয়োগৰ অনুমোদনৰ পিছতো দিশপুৰে কাৰ্যকৰী নকৰিলে কৰ্মচাৰীৰ চিকিৎসাৰ নগদবিহীন ব্যৱস্থা। আৰু এয়া অসমীয়া প্ৰতিদিন পেপাৰত যোৱা 20 নৱেম্বৰ তাৰিখে প্ৰকাশ পাইছে আৰু আমি আপোনালোকক তাৰ পৰাই তুলি ধৰিছোঁ, কিয়নো আমাৰ চেনেলটোৰ জৰিয়তে আমি সদায় তথ্যভিত্তিক বাতৰিহে প্ৰদান কৰোঁ। সেয়েহে আশা ৰাখিছোঁ আপোনালোকে আমাৰ চেনেলটো আঁকোৱালি ল'ব। বিত্তীয় নাটনিয়ে জুৰুলা কৰা চৰকাৰখনৰ কাৰ্যকলাপ প্ৰাপ্য সুবিধাখিনিৰ লাভৰ পৰা বঞ্চিত হৈছে চৰকাৰী কৰ্মচাৰীসকল। যি সময়ত চৰকাৰখনে হকে বিহকে বিভিন্ন অভিলাষী আঁচনিৰ কথা ঘোষণা কৰি আহিছে, ৰাইজৰ প্ৰয়োজনীয়তাৰ কথা বিবেচনা নকৰাকৈ ধাৰ কৰি অনা ধনেৰে যধে মধে উৰণীয়া সেতুৰ পৰা আৰম্ভ কৰি বিভিন্ন নিৰ্মাণ প্ৰকল্প হাতত লৈছে, সেই সময়ত চৰকাৰখনে কৰ্মচাৰীসকলক দিবলগীয়া সুবিধাখিনিক আদায় দিব পৰা নাই। উদাহৰণস্বৰূপে এয়া চাওক সাৰ্বিধসকল, আমি আপোনালোকক দেখাবলৈ ওলাইছোঁ যে কৰ্মচাৰীখিনিৰ প্ৰতি চৰকাৰে কৰি অহা বঞ্চনা ইমানেই শেষ হোৱা নাই। চৰকাৰী কৰ্মচাৰীখিনিয়ে বৰ্তমানে চিকিৎসা বনচ হিচাপে মাহিলী 600 টকা লাভ কৰে। সপ্তম দৰমহা আয়োগ আগবঢ়োৱা প্ৰতিবেদনত কৰ্মচাৰীৰ চিকিৎসা ব্যৱস্থাটো 600 টকীয়া বানচৰ সলনি নগদবিহীন কৰাৰ পৰামৰ্শ আগবঢ়াইছিল। হয় চাৰ্বিধসকল, আমি যিহেতু এতিয়া সপ্তম দৰমহা আয়োগৰ অধীনত দৰমহা লাভ কৰি আছোঁ, সেয়েহে সেই সপ্তম দৰমহা আয়োগ মতে চৰকাৰী কৰ্মচাৰীসকলে যি চিকিৎসা বানচ 600 টকীয়া লাভ কৰে, সেই 600 টকীয়া বানচৰ সলনি নগদবিহীন কৰাৰ পৰামৰ্শ আগবঢ়াইছিল। কিন্তু সেই পৰামৰ্শ আজিলৈকে কাৰ্যকৰী নহ'ল। কৰ্মচাৰী পৰিষদে বিভিন্ন সময়ত দাবী জনোৱাৰ পিছতো চৰকাৰে ইয়াক কাৰ্যকৰী কৰাৰ বাবে কোনো ব্যৱস্থা গ্ৰহণ নকৰিলে। তদুপৰি চৰকাৰে অলপতে অনুষ্ঠিত কৰা কেবিনেট বৈঠকত লোৱা সিদ্ধান্তৰ কথা ঘোষণা কৰি কৈছিল যে কৰ্মচাৰীসকলক অটল অমৃত অভিযানৰ অধীনত সামৰি লোৱা হ'ব। কিন্তু এই ঘোষণা আজিলৈকে ৰূপায়ণ নহ'ল। জানিব পৰা মতে এই দিশত বৰ্তমানলৈকে কোনো কামেই আগবঢ়া নাই। হয় চাৰ্বিধসকল, কেইদিনমান আগতে কেবিনেট বৈঠক অনুষ্ঠিত হৈছিল আৰু য'ত উল্লেখ কৰা হৈছিল যে অসমৰ চৰকাৰী কৰ্মচাৰীসকলক অটল অমৃত অভিযানৰ অধীনত তেওঁলোকক সামৰি লোৱা হ'ব আৰু তেওঁলোকে বিনামূলীয়াভাৱে তেওঁলোকে চিকিৎসা লাভ কৰিব। কিন্তু তেওঁলোকে লোৱা কেবিনেট বৈঠকৰ সিদ্ধান্তটো এতিয়াও কৰ্মচাৰীসকলৰ 600 টকা যি তেওঁলোকে মাহিলী ভাত্তা লাভ কৰে চিকিৎসা বানচ, তাৰ ওপৰত কোনো ভাল খবৰ এতিয়ালৈকে আগবঢ়া নাই। আৰু সেয়েহে যদি এনেকুৱাই থাকে তেনেহ'লে এয়া চাব আমি আপোনালোকক দেখুৱাবলৈ ওলাইছোঁ যে আমাৰ চৰকাৰী কৰ্মচাৰীসকলৰ যি পৰিষদ আছে সেই পৰিষদে তেওঁলোকে এটা বিবৃতিত জনাইছে যে বিবৃতিটোত আৰু কয় যে আজি যোৰহাট চৰকাৰী উচ্চতৰ মাধ্যমিক বিদ্যালয়ত অনুষ্ঠিত সদৌ অসম কৰ্মচাৰী পৰিষদৰ কাৰ্যনিৰ্বাহক সমিতিৰ সভাই চৰকাৰে পূৰ্ব প্ৰতিশ্ৰুতি পালন নকৰাত উদ্বেগ প্ৰকাশ কৰি ব্যাপক আন্দোলনৰ প্ৰহতা কৰে। অহা এমাহৰ ভিতৰত মুখ্যমন্ত্ৰীয়ে কোনো সিদ্ধান্ত গ্ৰহণ নকৰিলে, আপোনালোকে শুনিব, অহা এমাহৰ ভিতৰত যদিহে মুখ্যমন্ত্ৰীয়ে কোনো সিদ্ধান্ত গ্ৰহণ নকৰে তেনেহ'লে আগন্তুক দিনত ব্যাপক আন্দোলনৰ ঘোষণা কৰাৰ সিদ্ধান্ত গ্ৰহণ কৰা হ'ব বুলি বিবৃতিত প্ৰকাশ কৰে। সেয়েহে ছাৰ বাইদেউসকল, আমি আপোনালোকক চিকিৎসা বানচ 600 টকা সম্পৰ্কীয় এই খবৰটো দিলোঁ। অন্যথা কৰ্মচাৰী পৰিষদে অচিৰে তেওঁলোকে সমগ্ৰ ৰাজ্যজুৰি তেওঁলোকে আন্দোলন কাৰ্যসূচী আৰম্ভ কৰিব। সেয়েহে ভিডিঅ'টো যিমান পাৰে আপোনালোকৰ আন আন বন্ধু বান্ধৱলৈ শ্বেয়াৰ কৰিব। আনহাতে চৰকাৰী কৰ্মচাৰী আৰু পেঞ্চনাৰসকলৰ লগত জড়িত সেউজীয়া খবৰসমূহ তথ্য আগেৰে পাবলৈ আমাৰ চেনেলটো ছাবস্ক্ৰাইব কৰিব নাপাহৰিব। ভিডিঅ'টো চোৱাৰ বাবে ধন্যবাদ।